নগরের সকল প্রান্তকে সুখা দৃষ্টি তুমি রাখিব।
অভয় শান্ত অন্তর্জাল সকলোকে কৰিব কালনি পিতৃত্ব মাতৃত্ব ভাবে অকল হিমালী প্রভাতে পশু পক্ষী বিলাক চাবা তুমি সূক্ষ্ম দৃষ্টিৰে আর দেহে খট্ট পশুৰে হত জয়জয় ভাওলি চাৰিওফালে পহৰি ৰাখি অহৰ্নিশে দিয়া হৈছে বিঘ্ন দৃষ্টি ৰাজঋষি ব্ৰহ্মঋষি মহঋষি সকলোকে যথাযোগ্যভাৱে আদৰ সন্মান জনোৱা হৈছে আমাৰ ৰাজ্যৰ ভিতৰে নিশ্চিন্তে থাকক কাৰণ আপোনাৰ সহায় আছে দেৱনাৰায়ণৰ তাৰ সহায় জগত ভয় নাই কেইজনৰ ধৰাৰ বক্ষত মহামন্ত্ৰী নকৰিবা তুমি অতিৰঞ্জিত নহয় মহাৰাজ এইটোৱে মানে সত্য নাজানো এইবাৰৰ পাত্ৰই হওক বা নহওক নাজানো কিন্তু বাচ্য মানে থাকিছো দৈব মহামন্ত্ৰী সুদূৰত খৌৱা মোৰে মই ৰামে পুষ্প কৈত্য সেয়েহে মোৰ বাবে স্বৰ্গৰ নন্দন কাৰণ কুকিল কৌৰৱে অশান্তি অলৌকি দগ্ধ হৃদয়কো আনি দিয়া মনতে হৰি নিয়ে মন প্ৰাণ পূৰ্বা অজান বসন্তৰি ধীৰা ভাবি প্ৰফুল্লিত কৰি হৰি দিয়ে মন প্ৰাণে আপুনি ইচ্ছাৰে ইয়াতে অনাবিল আনন্দ হৃদয় ব্যক্ততাৰ সৌত্যাগ কৰি তুলপাত ইয়াৰ পৰাই উতৰিব লাগিব সাফল্য মানে শ্ৰুতিময় পৰা অন্ধকাৰ আকৌ অন্ধকাৰৰ পৰা শ্ৰুতিময় তেনেদৰে লুঠি থাকি কত ব্যৰ্থতাৰ মাজতো সাফল্যৰ সন্ধান আৰু ঠিক সেইদৰে এই চন্দ্ৰবংশীয় লোক সকলো আনন্দৰ মাজত বিচাৰ পাই মহা আনন্দ মহাৰাজ সন্ধ্যাৰ সময় বলা হৰি চৰণ পূজাৰী মৰি জীৱন কৰিব হৰিতে কথা বহু অশ্বমেধ যজ্ঞ সমৰ্পিত এইবাৰ বিশ্ব জয়ৰ বাবে কৰিম দিগ্বিজয়ী ৰথি গতি সৈন্য সামন্তলৈ এই কথা ব্যক্ত কৰি সভাত